নতুন বছৰত নতুন এছঅপিৰ বাবে সাজু হৈ থাকক সাবধান হওক কোভিডৰ পৰিস্থিতি ভয়াবহ ৰূপ বিশ্বৰ বিভিন্ন প্ৰান্তত লৈ আছে আৰু ৰাজ্যটো নতুন এছঅপি অহাৰ ইংগিত দিয়া হৈছে কোভিডৰ নতুন ভেৰিয়েণ্টৰ সংক্ৰমণৰ লগে লগে ৰাজ্যত আহিব নতুন এছঅপি এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ ৰাজ্য চৰকাৰে জানুৱাৰী মাহত নতুন এছঅপি অৰ্থাৎ নতুন বছৰত নতুন এছঅপিৰে স্বাগতম জনোৱাৰ বাবে প্ৰস্তুতি আৰম্ভ কৰিছে কোভিডৰ শেহতীয়া ভেৰিয়েণ্ট সংক্ৰমণ দ্ৰুতগতিত বৃদ্ধি পাইছে তাৰ লগে লগে নতুন বছৰ আদৰণি জনোৱাৰ প্ৰস্তুতি চলাইছে ৰাজ্য চৰকাৰে নতুন এছঅপিৰ মাধ্যমেৰে অৰ্থাৎ এছঅপি আহিব আৰু এছঅপিৰ মাধ্যমেৰে আপুনি নতুন বৰ্ষত নিজৰ দৈনন্দিন কাম কাজ কৰি যাবৰ বাবে প্ৰস্তুত হওক কোভিডৰ শেহতীয়া ভেৰিয়েণ্টৰ সংক্ৰমণ আৰু তাৰ লগে লগে ৰাজ্যত নতুন এছঅপিৰ প্ৰস্তুতি বিগ ব্ৰেকিং এই মুহূৰ্তত আমি আপোনালোকক দেখুৱাব বিচাৰিছোঁ বিগ ব্ৰেকিং নিউজ আকৌ আহিব এছঅপি আকৌ ৰাজ্যত এছঅপি লৈ অনা হ'ব নতুন বছৰতে প্ৰস্তুত নতুন বছৰত প্ৰস্তুত থাকক নতুন এছঅপিৰ বাবে নৱবৰ্ষত নতুন এছঅপিৰ বাবে আপুনি প্ৰস্তুত থাকক কোভিডৰ শেহতীয়া পৰিস্থিতিক লৈ সতৰ্ক ৰাজ্য চৰকাৰ ডাঙৰ খবৰ এই মুহূৰ্তত নতুন বছৰত নতুন এছঅপি ৰাজহুৱা স্থানত মাস্ক পৰিধান কৰি থাকক এয়াও কোৱা হৈছে এছঅপিৰ বাবে ৰাজ্য চৰকাৰে আৰম্ভ কৰিছে চিন্তা চৰ্চা আৰু ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰীয়ে ইংগিত দিছে নতুন বছৰত নতুন এছঅপিৰ বাবে সকলোতকৈ ডাঙৰ খবৰ কোভিডৰ নতুন ভেৰিয়েণ্ট আৰু নতুন এছঅপি আহিব ডাঙৰ খবৰ এই মুহূৰ্তত আমি আপোনালোকক দি আছোঁ যে কোভিডৰ নতুন ভেৰিয়েণ্টৰ সংক্ৰমণ চীনত পৰিস্থিতি অত্যন্ত ভয়াৱহ তাৰ মাজতেই কোভিডৰ শেহতীয়া পৰিস্থিতিক লৈ সতৰ্ক ৰাজ্য চৰকাৰ নতুন বছৰত নতুন এছঅপি ৰাজহুৱা স্থানত পৰিধান কৰি থাকক মাস্ক ৰাজ্য চৰকাৰে নতুন এছঅপিৰ প্ৰস্তুতি আৰম্ভ কৰিছে নৱবৰ্ষত চিন্তা চৰ্চা চলি থকা হৈছে এছঅপি অনাৰ বাবে ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই ইংগিত দিছে নতুন বছৰত নতুন এছঅপিৰ বাবে এই মুহূৰ্তত সকলোতকৈ ডাঙৰ খবৰ নৱবৰ্ষত নতুন এছঅপিৰ মাধ্যমেৰে নতুন এছঅপিক নতুন নীতি নিয়মৰ মাধ্যমেৰে নৱবৰ্ষ পালন কৰাৰ বাবে আপুনি প্ৰস্তুত হৈ থাকক এই মুহূৰ্তত কেশৱ মহন্তই কি মন্তব্য দিছে প্ৰথমে মন্তব্য আগবঢ়াইছোঁ আপোনালোকক শুনক কি কৈছে কেশৱ মহন্তই গুৱাহাটীত আমি 100 বেডৰ এটা সম্পূৰ্ণ ICU ৰাখিছোঁ তাৰ বাদেও আমাৰ অন্য ICU সোমোৱাৰ আগতে যিখিনি বেড লাগে অক্সিজেনযুক্ত সেইখিনিও ৰাখিছোঁ আৰু আইচলেটেড ৱাৰ্ড ঠিক কৰা হৈছে ঠিক তেনেধৰণে মই যোৱাকালি তেজপুৰ চিকিৎসা মহাবিদ্যালয়ত আছিলোঁ গুৱাহাটী মহাবিদ্যালয়ত মানে প্ৰত্যেকখনতে হৈছে কালি যোৱাকালি আৰু ইয়াৰ কিন্তু অসমৰ ক্ষেত্ৰত এতিয়ালৈকে কোনো কভিড এতিয়ালৈকে ওলোৱা নাই আমি প্ৰত্যেক দিনেই চেম্পল টেষ্ট কৰি আছোঁ যদি পজিটিভ হয় এইবাৰ আমি পজিটিভ ব্যক্তিজনৰ জিনম ছিকুৱেঞ্চি যাম আৰু তাৰ দ্বাৰা আমি উলিয়াবলৈ চাম যে এইটো অমিক্ৰন যিটো নতুন চাব ভেৰিয়েণ্ট আহিছে BF7 টো হয়নে অন্য পুৰণা যিটো আমাৰ চলি আছিল অমিক্ৰনেই হয় গতিকে সেইটো ডিটেক্ট কৰিম আমাৰ য'তে পজিটিভ কেছ ওলায় আৰু আন্তঃৰাষ্ট্ৰীয় বিমানৰ যিকেইখন সংক্ৰমিত হোৱা ৰাষ্ট্ৰৰ পৰা আহে তেওঁলোকক যাত্ৰীসকলক আমি আমি চেম্পল টেষ্ট কৰিম গতিকে মাস্কটো আমি এতিয়ালৈকে কোনো বাধ্যতামূলক হিচাপে কোৱা নাই কিন্তু মাস্ক পৰিধানটো প্ৰয়োজনীয় বুলি আছে সেইটো সুকীয়া কথা কিন্তু তাৰ কাৰণে নতুন কোনো প্ৰট'কল হোৱা নাই গুৱাহাটীত আমি 100 বেডৰ এটা সম্পূৰ্ণ ICU ৰাখিছোঁ তাৰ বাদেও আমাৰ অন্য ICU সোমোৱাৰ আগতে যিখিনি বেড লাগে অক্সিজেনযুক্ত সেইখিনিও ৰাখিছোঁ আৰু আইচলেটেড ৱাৰ্ড ঠিক কৰা হৈছে ঠিক তেনেধৰণে মই যোৱাকালি তেজপুৰ চিকিৎসা মহাবিদ্যালয়ত আছিলোঁ গুৱাহাটী মহাবিদ্যালয়ত মানে প্ৰত্যেকখনতে হৈছে কালি যোৱাকালি আৰু ইয়াৰ
কিন্তু অসমৰ ক্ষেত্ৰত এতিয়ালৈকে কোনো কোভিড এতিয়ালৈকে ওলোৱা নাই। আমি প্ৰত্যেক দিনে চেম্পল টেষ্ট কৰি আছোঁ। যদি পজিটিভ হয়, এবাৰ আমি পজিটিভ ব্যক্তিজনৰ জিনম ছিকুৱেঞ্চিং যাম আৰু তাৰ দ্বাৰা আমি উলিয়াবলৈ চাম যে এইটো অমিক্ৰন যিটো নতুন চাব ভেৰিয়েণ্ট আহিছে BF7 টো হয়নে অন্য পুৰণা যিটো আমাৰ চলি আছিল অমিক্ৰনে হয়। গতিকে সেইটো ডিটেক্ট কৰিম আমাৰ য'তে পজিটিভ কেছ ওলায়। আৰু আন্তঃৰাষ্ট্ৰীয় বিমানৰ যিকেইখন সংক্ৰমিত হোৱা ৰাষ্ট্ৰৰ পৰা আহে তেওঁলোকৰ যাত্ৰীসকলক আমি চেম্পল টেষ্ট কৰিম। গতিকে মাস্কটো আমি এতিয়ালৈকে কোনো বাধ্যতামূলক হিচাপে কোৱা নাই, কিন্তু মাস্ক পৰিধানটো প্ৰয়োজনীয় বুলি আছে, সেইটো সুকীয়া কথা। কিন্তু তাৰ কাৰণে নতুন কোনো প্ৰট'কল হোৱা নাই গুৱাহাটীত। আমি এয়া মন্তব্য হ'ল ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই। কেশৱ মহন্তই ক'লে জিনম ছিকুৱেঞ্চিং সকলো ক'ভিড পজিটিভ যাত্ৰী সকলো ক'ভিড পজিটিভ লোকৰ ৰোগীৰ কৰা হ'ব জিনম ছিকুৱেঞ্চিং, যাতে তেওঁলোক নতুন ভেৰিয়েণ্ট নে অমিক্ৰনত আক্ৰান্ত সেয়া জানিব পৰা যায়। আৰু সমগ্ৰ দেশৰ লগতে ৰাজ্যতো ক'ভিডৰ নতুন ভেৰিয়েণ্টক লৈ প্ৰস্তুতি আৰম্ভ কৰিছে ৰাজ্য চৰকাৰে। SOP এই মুহূৰ্তলৈকে দিয়া হোৱা নাই, কিন্তু নতুন বছৰত নতুন SOP দিয়াৰ চিন্তা চৰ্চা কৰি আছে। তাৰ লগে লগে ৰাজ্য চৰকাৰৰ ফালৰ পৰা আহ্বান জনোৱা হৈছে যে যদিও এই মুহূৰ্তলৈকে বাধ্যতামূলক কৰা হোৱা নাই, আপোনালোকে মাস্ক পৰিধান কৰি থাকক ৰাজ্যত। আৰু সেইবাবে প্ৰস্তুতি আৰম্ভ কৰা হৈছে নতুন বছৰত নতুন SOP আহিবৰ বাবে। সেই গতিকে আপোনালোক সাৱধান হৈ থাকক, সতৰ্ক হৈ থাকক, কাৰণ এই যে নতুন ভেৰিয়েণ্ট আহিছে, এই ভেৰিয়েণ্টত আক্ৰান্ত যদি হয় বা সংখ্যা যদি আহে তেতিয়াহ'লে বেলেগ পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে। ৰাজ্য চৰকাৰে নতুন বছৰত নতুন SOPৰ চিন্তা চৰ্চা আৰম্ভ কৰিছে।